তো ভাই লোক সমগ্র অসমবাসী তথা বিশ্ববাসীকে ঈদর আকো এবার শুভেচ্ছা জ্ঞাপন করছো আর লগতে সকলকে ঈদ মুবারক দিছো আর গোয়ালপাড়াত লাইটিংৰ ট্রেনটো ইয়াৰ পৰা আৰম্ভ হৈছিল গম পাইনে আপোনালোকে লাইটিংৰ কি প্ৰয়োজন আছে মানে এই লাইটিংৰ পয়সাখিনি তো গৰীব দুখী মানুহক দান কৰিব পাৰে আৰু ভাই লোক ঈদৰ দিনা ঈদৰ গান নবজায় যদি আপোনালোকে জেৰা জেৰা টাচ মি টাচ মি টাচ মি ভিগে হোঠ তেৰে এনেকুৱা ধৰণৰ যদি গান বজাই থাকে তেতিয়া হলে কাৰ খং নুঠ ক খংটো উঠিবই আৰু গটেখিনি এক্সপ্লেইনো কৰিম কিন্তু আজিৰ ভিডিঅটো যেতিয়া লাইটিংৰ ওপৰত বনাইছো তো প্ৰথমতে আমি সেই ঠাইখিনি লৈ যাওঁ বলক জোৰ পৰা এই লাইটিংৰ আৰম্ভণি হৈছিল মানে আমবাৰীত যাওঁ বলক তো ভাই লোক আজি মই আপোনালোকক দেখুৱাম লাইটিং আৰু গোৱালপাৰাৰ ঈদৰ লাইটিংৰ দৰে ঈদৰ লাইটিং আৰু অসমৰ কোনো ঠাইতে কৰা নহয় আৰু ফাইনালি আহি পালো গোৱালপাৰা মেইন টাউনৰ আমবাৰীত আৰু ইয়াৰ পৰাই মানে ঈদৰ লাইটিংৰ ট্ৰেইনটো আৰম্ভ হৈছিল আৰু ঈদৰ লাইটিংৰ ট্ৰেইনটো আৰম্ভ হৈছিল 2016-17 চনৰ পৰাই আৰু ফাৰ্ষ্ট মানে ইয়াতে ইনগ্ৰেট কৰিছিল তাৰপিছৰ পৰা মানে গোটেই গোৱালপাৰাতে মানে বিয়পিব ধৰিলে প্ৰত্যেক বছৰে নতুন নতুনকৈ লাইটিংৰ ডেকৰেশ্যন কৰিব ধৰিলে আমাৰ গোৱালপাৰাত আৰু আমবাৰীত প্ৰত্যেক বছৰে মানে কিবা না কিবা থিম ৰাখি কেনে লাইটিং কৰা হৈছিল যেনেকুৱা হাৰ্ট চকু এনেকুৱা কিন্তু এইবাৰ অলপ চিম্পল ৰখা হৈছে হয়নে ভাই আৰু এতিয়া আমি আমবাৰীৰ পৰা ওলাই গৈ আছো আৰু গৈ আছো আলিপাৰাৰ ফালে আৰু যোৱাকালি যিহেতু আলিপাৰাত মানে ৰেডি কৰি আছিলে হোৱা নাছিল ন কিন্তু আজি চব ৰেডি হৈ গৈছে চব দেখিব পাৰিব আপোনালোকে বলক তো চাব পাৰে আপোনালোকে আলিপাৰাৰ লাইটিং মানে আলিপাৰাত লাইটিং কৰিছে ধুনীয়া কিন্তু মানে বহুত বেছি কৰা নাই আৰু লিমিটেড আৰু এতিয়া গৈ আছো বাউচিয়াপাৰাৰ ফালে মানে বাউচিয়াপাৰাৰ যোনটো মছজিদ আছে সেইটো চাব লগা আৰু বাকী ৰাস্তাটো ধুনীয়া লাইটিং কৰিছে আপোনালোকে চাব পাৰে আৰু স্পেচিয়েলি মছজিদটো মানে বহুত চাব লগা ইমান ধুনীয়াকৈ লাইটিং কৰিছে কি ক'ম বলক দেখুৱাই আছো আপোনালোকক চাইছে ন মানে কেমেৰাত ইমান ভালকৈ গম নাপায় মানে আমি ওচৰত আহি গৈছো না একবাৰে সেইকাৰণে ওপৰৰ মানে গুম্বদবিলাক ভালকৈ দেখা নাযায় ৰ'ব এটা কাম কৰোঁ আমি অলপমান এনেকৈ ঘূৰি যাওঁ ঘূৰি গৈ আপোনালোকক দূৰৰ পৰা দেখি আছোঁ তেতিয়াহে গম পাব আপোনালোকে যে মানে কিমান ধুনীয়া লাইটিং কৰিছে চাইছে ন এতিয়া ইমান ধুনীয়া লাগি আছে মানে ঘূৰি আহোঁতে আপোনালোকক অলপ দেখুৱাই দিলোঁ মানে মনটো মানে মানা নাছিলে এতিয়াহে মনটো ভাল লাগিল বহুত বেছি ভাল লাগিছে হয় না ভাই বহুত বেছি ভাল লাগিছে আৰু এতিয়া আমি গৈ আছোঁ ভাটিপাৰাৰ ফালে আৰু ভাটিপাৰাৰ পৰা আমি মানে বাকুৰ পৰা হৈ কেনে ওলাই যাম মানে ভাটিপাৰাৰ বহুত ধুনীয়া লাইটিং কৰিছে যোৱাকালি দেখুৱাইছিলোঁ কিছুমান ঠাইত আছিলে কিছুমান ঠাইত নাছিলে আজি দেখুৱাইছোঁ ধুনীয়াকৈ বলক আৰু ভাটিপাৰাৰ এই লাইটিংখিনি কিন্তু বহুত ধুনীয়া লাগিছে মানে মাজে মাজে ছাতি ষ্টাৰ এনেকুৱা কিবা কিবি দিছে আৰু লাইটবিলাক যে চাই আছে আপোনালোকে মানে একদম হোৱাইট ন কমপ্লিট হোৱাইট তো তাৰ কাৰণে মানে অলপ এক্সট্ৰা লাগিছে বহুত ধুনীয়া লাগিছে চাই কিনে মানে ভাটিপাৰাৰ বহুতকেইটা পাৰ্ট আছে ন এইটো এটা কলনি আছিলে ইমান ধুনীয়া লাইটিং হৈছে মানে চাইছে ন মজা আৰু এতিয়া আমি আছোঁ ভাটিপাৰা টু কাৰবালা ৰোড মানে এই ৰাস্তাত যোনটো লাইটিং কৰিছে মানে মোটামুটি 1 কিলোমিটাৰৰ বেছিয়ে হ'ব লাইটিং কৰিছে মানে বহুত দীঘল এৰিয়াত লাইটিং কৰিছে আৰু এইবাৰ ভাটিপাৰা লাইটিঙক নাম্বাৰ 1 বুলি ক'ব লাগিব মানে একচুৱেলি ভাল লাগি আছে বহুত বেছি ভাল লাগি আছে চাওকচোন কি ধুনীয়াকৈ মানে লাইটকেইটা ঘন ঘনকৈ দিছে আৰু কালাৰ কম্বিনেশ্যনটো চাওকচোন ইমান ধুনীয়া লাগি আছে মানে কি কম মজা আৰু এইফালে চাওক ভাটিপাৰাৰ 1 নম্বৰ মছজিদ মানে যোৱাকালি কাম চলি আছিলে ন আৰু আজি কাম কমপ্লিট চাওক কি ধুনীয়াকৈ মানে গেটৰ পৰা আৰম্ভ কৰি মানে মছজিদলৈকে তামাম লাইটিং হৈছে কিন্তু মানে যোৱাকালি যে দেখিছিলোঁ তাতকৈ মানে বহুত বেছি ভাল লাগি আছে তাৰমানে যোৱাকালি ফিনিশিংটো হোৱা নাছিলে ন আৰু এতিয়া আমি ভাটিপাৰাৰ পৰা ওলাই আহিলোঁ আৰু গৈ আছোঁ বাকুৰপাৰাৰ ফালে তো চাব পাৰে আহি পালোঁ বাকুৰপাৰা আৰু বাকুৰপাৰাৰ লাইটিং চাওক ইমান ধুনীয়া লাইটিং কিন্তু এটা কথা মানে যোৱা বছৰ যেনেকুৱা লাইটিং কৰিছিলে তেনেকুৱা লাইটিং এইবাৰ হোৱা নাই মানে যেতিয়া এক্সপেক্টেশ্যনটো বঢ়াই দিয়ে তাৰপিছত যদি অলপমান কম হয় ন তেতিয়া মানে কি ক'ম আৰু মানে বেয়া বুলি ক'ব নোৱাৰি কিন্তু যোৱা বছৰতকৈ বহুত কম হৈছে আৰু সেয়ে আৰু বাকুৰপাৰাৰ পৰা অলপমান আগবাঢ়ি আহি আমি পালোঁ দস্তিনগৰ আৰু দস্তিনগৰৰ লাইটিং চাওকচোন মানে দুটা ৰাস্তা পাৰ কৰি দিছে ন তো অলপ বেলেগ ধৰণৰ লাগি আছে মানে বহুত বেছি ধুনীয়া লাগি আছে চট দস্তিনগৰৰ লাইটিংটো তাৰমানে অলপ বহলটো বেছি হয় আৰু এতিয়া আমি গৈ আছোঁ নয়াপাৰা হৈ সোণবাৰী মানে নয়াপাৰা আৰু সোণবাৰী লাইটিংখিনি এতিয়া একেলগে দেখি আছোঁ আপোনালোকক আৰু আহি পালোঁ নয়াপাৰা আৰু নয়াপাৰাৰ লাইটিংটো যোৱাকালি আপোনালোকক দেখুৱাইছোঁৱে আৰু এতিয়া আপোনালোকক দেখুৱাম মানে চেলফি পইণ্টটো মানে যোৱাকালি যে চেলফি পইণ্টটো দিনত দেখুৱাইছিলোঁ তো ৰাতি কেনেকুৱা দেখি আছে তো সেইটো অলপমান দেখুৱাব চেষ্টা কৰিম চাইছে ন ইমান ধুনীয়াকৈ চেলফি পইণ্টটো বনাইছে এইফালে চাব পাৰে ইমান ডাঙৰকৈ এটা শৰাই বনাইছে এইফালে লিখা আছে ঈদ মুবাৰক এইফালে লিখা আছে আই লাভ নয়াপাৰা এইফালে হাৰ্ট শ্বেপৰ কিবা কিবি বনাইছে তো এনেকুৱা বহুত ধুনীয়া ধুনীয়া ইয়াতে চেলফি পইণ্ট বনাইছে তো আপোনালোকে যোনে যোনে মোৰ ভিডিঅ'টো চাই কেনে ইয়াতে আহিছিলে তেওঁলোকে নিশ্চয় এবাৰ কমেণ্ট কৰি জনাব আৰু এতিয়া আপোনালোকক এটা ইণ্টাৰেষ্টিং কথা কৈ আছোঁ মানে নয়াপাৰা চেলফি পইণ্ট পিছফালে চাব পাৰে আপোনালোকে আছে আৰু চেলফি পইণ্টৰ ঠিক অপজিটত চাব পাৰে এইফালে এটা জুচৰ দোকান আছে আৰু এইফালে চাব পাৰে আপোনালোকে জুচৰ দোকান আৰু এইফালে আছে চাইদুল ভাই কি খবৰ ঈদ মোবাৰক ভাই ঈদ মোবাৰক আৰু এই চাইদুল ভাই যে আছে মানে ইহঁতৰ এটা চেনেল আছে ইউটিউব চেনেল য'ত 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ হৈছে আৰু আমাৰ গোৱালপাৰাৰে হয় তাৰমানে ইয়াৰ আগতে মই এটা ভিডিঅ' বনাইছিলোঁ আৰু এতিয়া 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ যিহেতু হৈছে গল্ডেন প্লে বাটনো আহি গৈছে তো আপোনালোকক গল্ডেন প্লে বাটন আৰু এওঁলোকক কেনেকৈ মানে শ্বুটিং শ্বুটিং কৰে গোটেইখিনি দেখুৱাম হয়নে ভাই একদম বঢ়িয়া আৰু মোৰ জুচটো হৈছে ৰেডি য়েছ বঢ়িয়াকৈ দি দিয়ক আৰু এটা কথা তাৰমানে আপোনালোকে যিমান টকা ইনকাম নকৰে কিয় এটা বস্তু মনত ৰাখিব মানে কৰ্মত লাজ কৰিব নালাগে আৰু এওঁলোকে ইমান ছাবস্ক্ৰাইবাৰ থাকি ইমান টকা ইনকাম কৰিও চবৰে জুচৰ দোকান দি আছে তো এওঁলোকৰ পৰা বহুত বস্তু শিকিব লাগিব থেংক ইউ ছ' মাছ তো এনেকুৱা কিছুমান ইনস্পিৰেশ্যনেল মানে মানুহক লগ পাই বহুত বেছি ভাল লাগে বাৰু এতিয়া আমি গৈ আছোঁ সোণবাৰীৰ ফালে বলক
তো সাবা পারে আপনালকে সোনবাড়ি লাইটিং মানে বহুত বেছি ধুনিয়া লাগি আছে কিন্তু এটা প্রবলেম পাইছো মই ইয়াতে মানে বহলটো মানে বহলটো অলপ কম হইছে যদি বহলটো আর অলপমান বড়াই দিয়া গল হই মানে বহুত বেছি ভাল লাগি লাইটেন হয় না ভাই একদম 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 কসাকে তো পিছফালে আমি নয়াপাড়া পয়েন্ট পার করি আহিলু আর পার করি আহার পিছত চাও পারে সোনবাড়ির ভিতর ফলে যাওয়া একটা রাস্তা আছে এইফালেও ধুনিয়া লাইটিং করেছে আর এইটু এরিয়া যদি চাই আপনারা একটা ধুনিয়া সেলফি পয়েন্টও আছে আর এই সেলফি পয়েন্টটু দেখাত একদম সিম্পল জান লাগি আছে কিন্তু এই সিম্পল সেলফি পয়েন্টটুকে অলপ এক্সট্রা বনাই দিছে এই গছডালে চাও পারে মানে এই গছডালের উপর সরু সরু লাইট কিছু লগাই দিছে না তো সেইটুকে মানে পাত বনাই দিছে এমনকি মানে জিলকি থাকা পাত তো ভাইলোক আপনার সোনবাড়ির লাইটিং সেলফি পয়েন্ট যি আসলে বহু ধুনিয়াকে দেখাই দিল আর এটা গিয়ে আছো মোর গাঁখনলে মানে কিসমতপুরলে বলক কিসমতপুরের লাইটিং দেখাম আর যি আছে ধুনিয়াকে দেখাই দিম আমার কিসমতপুরটো বহু ধুনিয়াকে লাইটিং করেছে তারমানে এইবার আর ফাইনালি আহি পালো মোর গাঁ মানে কিসমতপুর আর কিসমতপুরের লাইটিংও বহু বেশি ধুনিয়া হয়েছে এইবার আপনাদের চাব পারি আছে আর এইবার আমার কিসমতপুরত বহু জবরদস্ত লাইটিং করা হয়েছে কিন্তু সকলতক বেশি মানে এট্রাকশনের পয়েন্টটা হয়েছে আমার কিসমতপুর মলার মসজিদের লাইটিং মানে বহু বেশি ধুনিয়া হয়েছে যাকালিও আপনার দেখাইছিল আর আজি ধুনিয়াকে দেখাই দিয়েছো বলক আর আমার মসজিদের লাইটিং খেয়ে চাব পারে কি ধুনিয়াকে এনেকে ওলোমাই দিয়া হয়েছে ন মানে বহু বেশি ভাল লাগি আছে আর এইফালে কিবা কিবি করেছে যাকালি দেখ আর যাকালি যেটি আপনার দেখাইছিল জাস্ট অলপমান হে হয়েছিল কিন্তু আজি চাব পারে আপনাদের গোটেখিনি কমপ্লিট হয়ে গেছে আর কমপ্লিট হওয়ার পিছত আপনাদের চাব পারে ইমান ধুনিয়া লাগি আছে মানে আল্টিমেট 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 আর এই লাইটিংক লই কিছু মানুষে কমেন্ট করে যে এই লাইটিংর কি প্রয়োজন আছে মানে এই লাইটিংর পয়সাখিন গরিব দুঃখী মানুষ দান করব পারে তো ইয়ার ওপর মানে কব বিচার যে সাক লাইটিংর দান দক্ষিণার কোনো কানেকশন নাই যুনে দান দক্ষিণা করবলা আছে সিহতে দান দক্ষিণা করবই মানে লাইটিংর তার কানেকশন করে একো লাভ নাই সাক এই লাইটিং বা ফুটি এমত করাটো কোনো পদ্ধে বেয়া কথা নহয় যদি ইয়ার মানুষের হানি বিঘিনি ঘটে তেতিয়া হলে হে এই লাইটিং করাটো বন্ধ করব পারে আর শেষত যেটু কাম করলে সমাজত হানি বিঘিনি ঘটে বা বেয়া প্রভাব পড়ে তো সেই কামটো নকরিলে হল তো ভাইলোক আজির ভিডিওটোত আপনার গোয়ালপাড়ার যিমান লাইটিং আসলে বহু ধুনিয়াকে দেখাব চেষ্টা করেছো ভাল বেয়া গোটেখিনি কব চেষ্টা করেছো যদি আজির ভিডিওটো চাই ভাল পাইছে তেতিয়াহলে নিশ্চয় মোর চ্যানেলটো সাবস্ক্রাইব করব নাপাহরিব তো লগ পাম নেক্সট ভিডিও তেতিয়ালৈকে জয় হিন্দ জয় আইহোম আর এটা গানের কথা মানে ঈদর দিনা যদি ঈদ রিলেটেড সং বা কিছু সফট মিউজিক বজোয়া যায় খুব লাহে লাহে মানে মানুষের অসুবিধা নোহাকি তেতিয়াহলে মানে খুব ভাল লাগে কিন্তু যাওয়া বছর কিছু মানে অল্প লাউড মিউজিক বজাইছিল আননেসেসারি কিছু সং বজাইছিল মানে ভাল লগা নাছিল সেইবিল কিন্তু এইবার তেনেকা একোই হওয়া নাই মানে খুব ভাল লাগিছে এইবার আর এনেকা গান যাতে কোনে নবজায় তো সেইটার কারণে আমি মানে আরম্ভণিতে কৈছিলো যে এনেকা গান বাজিলে খুব বেয়া লাগে তার মানে আর শেষত ভাইলোক কালির ভিডিওটোত আপনার এই লাইটিংখিন দেখাব পড়া নাছিল আজি দেখাব পারিছো বহুত বেশি ভাল লাগি আছে মানে ভিডিওটি ইয়াতে শেষ করেছো যদিও মানে আপনার লাইটিংখিন দেখাব পড়ো মানে সেইটার কারণে মানে একটা এক্সট্রা খুশি হয়ে আছে দিয়ক জয় হিন্দ।